বন্ধুসকল বহুদিনৰ মূৰত আপোনালোকে এটি গছ দেখাবলৈ বিচাৰিছোঁ গছ সেইটো হ'ল তিতা ফুলৰ গছ বা আমি তিতাকচি পাত বুলি কওঁ যি কি নহওক এই গছজোপাৰ পাতবিলাক বা কোমলীয়া আগবিলাকে কি কয় আমাৰ যি ঘৰ সজো খজুৱতি ওলায় তেতিয়া আমি পানীখিনি ধুই পানীখিনি মানে লৈ আমি খৰ সঁজুলি হোৱা ঠাইত যদি লগাওঁ উপশম পোৱা হয় আৰু আমাৰ যদি বাৰী চাৰিওফালে জেওৱা নাথাকে জেওৰা কামো হয় ভালকৈ লগাই মেলি থাকিলে চাৰিওফালে আৰু ইয়াৰ মানে বহুত তিতা পাতখিনিও তিতা ইয়াৰ ফুলবোৰ তিতা তিতা হ'লেও মানুহে বিভিন্ন ৰকমে এই ফুলপাহ খাব পাৰে বা মানুহে খায় বইল কৰি পানীটো ওলায় ৰঙা ৰঙা ফুল ফুলি চাওকচোন ৰঙা ৰঙা ফুল এইবিলাক তিতা ফুল বহুত তিতা তথাপিও ইয়াৰ লগত আমি ৰসটো উলিয়াই মানে বইল কৰি ৰসটো উলিয়াই আমি আলুৰ লগত ভাজি খাব পাৰি খালিকেও ভাজি খাব পাৰি কণীৰ লগত খালেও ভাল লাগে মুঠতে খাব পাৰি গছ পাত গোটেই গছজোপাই মানুহৰ কাৰণে উপযোগী চবেই ধুনীয়াকৈ আছে কিমান লাগি আছে আৰু কেইদিনমান ৰঙা হ'ব ইয়াত হয় নাই আৰু কেইদিনমান ৰঙা হৈ যাব কৈছে ৰঙা হয় ফুল ফুলিব পুৰঠ হ'ব ফুলটো ফুলিলেই খাই আৰু ভাল লাগে এতিয়া বেছি তিতা তিতা লাগে চাওকচোন ইমান এইবোৰ উৎকৃষ্ট উদ্ভিদ ক'ব লাগিব মানুহৰ বাবে যিও আৰু কাম কৰে কমলীয়া আগখিনিও মানুহে খায় ইমানেই তিতা গতিকে বিভিন্ন ৰোগৰ কাৰণে উপযোগী হয়